যে হয় এতিয়া আচলতে বিজেপি চৰকাৰখন অসমীয়াৰ চৰকাৰ নহয় শিলঞ্জীয়া চৰকাৰ নহয় যি বহিৰাগতক প্ৰাধান্য দিবলৈ ওলাইছে তো সেইকাৰণে মোৰ কাৰণে কোনো ফেক্টৰ নহয় আমাৰ জয় নিশ্চিত এইটো আমি হাণ্ড্ৰেড পাৰ্চেণ্ট কম্ফামছোঁ বিজনিত বা অসমত কোনো ধৰণৰ উদ্যোগ প্ৰতিষ্ঠা কৰাৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰা দেখা যা যোৱা নাই তো মই উন্নয়নৰ ক্ষেত্ৰত ক'বলৈ গ'লে মই প্ৰতিটো জাতি জনগোষ্ঠীৰ সম বিকাশসমূহ উন্নয়ন কৰিবলৈ নিবনুৱা সমস্যাৰ ক্ষেত্ৰত মই সমাধান কৰিবলৈ আমি মই চেষ্টা কৰোঁ মই বিকাশ সম উন্নয়ন কৰাই মোৰ লক্ষ্য আৰু প্ৰধান লক্ষ্য আৰু উদ্দেশ্য গোটাখনকে মই প্ৰাণজিত ৰায় সোণাৰ কমলাপুৰ নিউজত আদৰি লওঁ বৰ্তমান দেখা গৈছে যে দুই হাজাৰ একৈছ নিৰ্বাচন আৰু এই বিধানসভা নিৰ্বাচনত কিন্তু গোটাই যি ৰাজনৈতিক দলগিলা আছে এই দলগিলাক কিন্তু প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা দেখা গৈছে সমান্তৰাল কৰি কিন্তু অসমত থকা অসম জাতীয় পৰিষদ দলটাও কিন্তু বহুগুণে কম নহয় আৰু মই বৰ্তমান উপস্থিত আছোঁ বিজনীৰ তেত্ৰিছ নং বিধানসভাৰ সমষ্টিত আৰু মোৰ লগত উপস্থিত আছে তেত্ৰিছ নং বিধানসভাৰ অসম জাতীয় পৰিষদে মনোনীত প্ৰাৰ্থী ৰূপম কুমাৰ দাস ডাঙৰীয়া আৰু ৰূপম কুমাৰ দাস ডাঙৰীয়াক আজি অৰ এই তেত্ৰিছ নং বিধানসভাৰ সমষ্টিত কি ধৰণে প্ৰতিদ্বন্দ্বিতা কৰিব এই মনে কথা জনাৰ কাৰণে চেষ্টা কৰিম তো প্ৰথমতে আমি ৰূপম কুমাৰ দাস ডাঙৰীয়াক প্ৰশ্ন কৰিব ওলাইছোঁ আচলতে ৰূপম কুমাৰ দাস এই চিৰাং জিলাৰ একটা সময়ত আচুৰ গৰীয়া তথা সভাপতি আছিল খুব জনপ্ৰিয় নামজাদা যুৱনেতা আছিল কিন্তু হঠাৎ কৰি কিয় ৰাজনীতিক দলত অংশগ্ৰহণ কৰিব লগা হ'ল অ'ৰ পৰা জনাৰ কাৰণে চেষ্টা কৰিম দেখা গৈছে যে আপুনি খুব জনপ্ৰিয় যুৱ নেতা আছিল ছাত্ৰ সংগঠনৰ কিন্তু হঠাৎকৈ কিয় ৰাজনৈতিক দলত আপুনি অংশগ্ৰহণ কৰিব লগা হ'ল কাৰণটো কি হয় নমস্কাৰ প্ৰথমতে মই সনাৰ কমতাপুৰ ৱেব প'ৰ্টেলটো মই মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু অসম জাতীয় পৰিষদৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ ছাত্ৰ সন্থাৰ দৰে এটা পবিত্ৰ অনুষ্ঠানত কাম কৰিব সুযোগ লাভ পাইছিলোঁ বিগত প্ৰায় সোতৰটা বছৰ ছাত্ৰ সন্থাৰ দৰে এটা পবিত্ৰ অনুষ্ঠানত পানবাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ পৰা আৰম্ভ কৰি সদৌ বঙাইগাঁও জিলা ছাত্ৰ সন্থাৰ কৰ্মকৰ্তা হিচাপে কাম কৰিবলৈ সুযোগ পাইছিলোঁ আৰু পৰ্যায়ক্ৰমে স্থাপক সভাপতি হিচাপে মোক দায়িত্ব দিলে আৰু এনেকৈ লাহে লাহে আমাৰ যিবিলাক চিৰাংবাসী অঞ্চলৰ ৰাইজ আছে তথা অসমৰ যিবিলাক জ্বলন্ত সমস্যা আছে এই সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত ছাত্ৰ সন্থাৰ দৰে এটা পবিত্ৰ অনুষ্ঠানত মাত মাতি গৈছিলোঁ আৰু এই ছাত্ৰ সন্থাৰ দৰে এটা পবিত্ৰ অনুষ্ঠানত কাম কৰোঁতে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছোঁ ৰাইজৰ লগত বিভিন্ন মত বিনিময় কৰিবলৈ সুযোগ পাইছোঁ আৰু এই সমস্যাবিলাক ছাত্ৰ সন্থাৰ যিবিলাক সমস্যা মই সমাধান কৰিব নোৱাৰিলোঁ আৰু এতিয়া ৰাজনৈতিকভাৱে এই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে মই আগবাঢ়িছোঁ যিহেতু দেখা গৈছে যে অসম জাতীয় পৰিষদ দলৰ অসম প্ৰথম সদায় আৰু চিৰদিন এই লক্ষ্যৰে ভৱিষ্যত দিনত আপুনি জিকিলে কি ধৰণে ৰাইজৰ সহায় সহযোগিতা কৰি যাব উন্নতিৰ ক্ষেত্ৰত হয় আমাৰ অসম জাতীয় পৰিষদৰ মূল মন্ত্ৰ হৈছে অসম প্ৰথম প্ৰথম সদায় আৰু চিৰদিন মোৰ বাবে হৈছে বিজনী প্ৰথম সদায় আৰু চিৰদিন আপোনালোকে জানে যে বিজনী সমষ্টি তেত্ৰিছ নং বিজনী বিধানসভা সমষ্টিত বহুত সমস্যা আছে আৰু এই সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত আমাৰ যি স্থানীয় বিধায়ক আছে এই স্থানীয় বিধায়ক ডাঙৰীয়াই কোনোদিন কাম কৰাৰ কাৰণে আগঘাত নল নহ'ল আৰু ৰাইজে এইবিলাক চাই আছে তো আমাৰ যি অসম জাতীয় পৰিষদ এই অসম জাতীয় পৰিষদৰ পৰা ৰাইজে এইবাৰ মোক সমৰ্থন দি যি অসম জাতীয় পৰিষদৰ আমাৰ আগন্তুক মই হ'বলগীয়া বুলিয়ে কৈছোঁ কাৰণ আমাৰ বিজয় নিশ্চিত ৰাইজক আমি বিজনী বিধানসভা সমষ্টিৰ পৰা এখন উপহাৰ দিবলৈ সক্ষম হ'ম আৰু এই বিজেপিয়ে কৰা যিবিলাক প্ৰতাৰণা বিজেপিয়ে যিবিলাক চূড়ান্তভাৱে অসমৰ ৰাইজক প্ৰতাৰণা কৰিছে আপোনালোকে জানে যে বিজেপি ৰাইজে ইয়াতে বিজেপি চৰকাৰে অসমত ৰাইজক বিভিন্ন ধৰণৰ মিছা প্ৰতিশ্ৰুতি দি চৰকাৰ গঠন কৰিছিল আৰু এইবাৰ ৰাইজে নিশ্চয়কৈ বুজিছে যে হয় আচলতে এইখন খিলঞ্জীয়াৰ চৰকাৰ নহয় আৰু এইবাৰ জাতীয়তাবাদী চৰকাৰ হ'ব এই কথা নিশ্চিত দেখা গৈছে যে বিভিন্ন দল সংগঠনে আচলতে এই বিজনী তেত্ৰিছ নং বিধানসভা সমষ্টিত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব কিন্তু এই ক্ষেত্ৰত মূল প্ৰতিদ্বন্দ্বিতী মানে কাই হ'ব বুলি আপুনি ভাবে কোন হ'ব বুলি ভাবে আচলতে মূল আমি মূল থাকি আপুনি জানাত যিখিনি আজিলৈকে জানিব পাৰিছোঁ যে বিজেপি বা বি পি এফ আৰু অসম জাতীয় পৰিষদ এই তিনিটা দলৰ পৰাই মূল প্ৰাৰ্থী হিচাপে থাকিব হয়তো আৰু কোনোবা নিৰ্দলীয় থাকিব পাৰে কিন্তু আমাৰ কাৰণে কোনো ফেক্টৰ নহয় কাৰণ কিয় আপোনালোকে জানে যে অসমত এখন কা নামৰ যিখন ভয়ংকৰ আইন নাগৰিকত্ব সংশোধনী আইন দুহেজাৰ ঊনৈছ আনি অসমৰ যি কলা সংস্কৃতি ভাষা সাহিত্যৰ প্ৰতি অস্তিত্বৰ প্ৰতি ভাবুকি কৰি আনিছে তে খিলঞ্জীয়া অসমীয়া ৰাইজে এইবিলাক চাই আছে ৰাইজে দেখিছে যে হয় আচলতে বিজেপি চৰকাৰখন অসমীয়াৰ চৰকাৰ নহয় খিলঞ্জীয়া চৰকাৰ নহয় যি বহিৰাগতক প্ৰাধান্য দিবলৈ ওলাইছে তো সেইকাৰণে মোৰ কাৰণে কোনো ফেক্টৰ নহয় আমাৰ জয় নিশ্চিত এইটো আমি হাণ্ড্ৰেড পাৰ্চেণ্ট কনফাৰ্ম হৈ আছোঁ দেখা গৈছে যে সোতৰটা বছৰ ধৰি মানে বি পি এফে তেত্ৰিছ নং বিধানসভা সমষ্টিত কিন্তু শ্বাসন কৰিলে কিন্তু যি ধৰণৰ জাতি ধৰ্ম নিৰ্বিশেষে উন্নতি হ'ব লগা আছিল কিন্তু এই ক্ষেত্ৰত তেনেকুৱা দেখা পোৱা নাই এই ক্ষেত্ৰত যদি আপুনি জিকে কি ধৰণে উন্নতি কৰিব তেখেতসকলক চাওক যোৱা পোন্ধৰটা বছৰ স্থানীয় বি পি এফৰ বিধায়কে ইয়াতে ৰাজত্ব কৰি আছে তেখেতে যিধৰণে আচলতে সম অধিকাৰ সম উন্নয়ন কৰিব লাগিছিল অঞ্চলবিলাকৰ কিন্তু সেইটো ৰাইজেই ক'ব তেওঁ সম উন্নয়ন সম বিকাশ কৰাত কেতিয়াও পদক্ষেপ গ্ৰহণ কৰা নাই বিজনী নামাকৰণটো কেনেকৈ হৈছিল আপোনালোকে জানে কচৰাজবংশীৰ এজন ৰজাহঁতৰ বিজিত নাৰায়ণ তেওঁৰ নামেৰে বিজনী নামাকৰণটো কৰা হৈছিল কিন্তু আজি পৰ্যন্ত বিজনীত এটা বিজিত নাৰায়ণৰ প্ৰতিমূৰ্তিয়ে নাই বিভিন্ন জাতি জনগোষ্ঠীক অৱহেলিত কৰিছে বহুত সমস্যা আছে ভূমিৰ সমস্যা আছে তেওঁলোকে এখন পি টি চি চুক্তি কৰিছিল দুই হাজাৰ তিনি চুক্তি য'ত কোৱা হৈছিল যে প্ৰতিটো জাতি জনগোষ্ঠীয়ে মাটিৰ অধিকাৰ পাব সমাধিকাৰ পাব কিন্তু আজিলৈকে কিন্তু তেওঁলোকে কাৰ্যক্ষেত্ৰত কৰিবলৈ আমি দে দেখা নাপালোঁ যে সেই চুক্তিখন যেন আধৰুৱা হৈ লৈছে তাৰপিছত বি টি আৰ চুক্তি কৰিলে সেইখনতো ক'বলৈ এতিয়া নাযাওঁ বাৰু সেইবিলাক পিছৰ কথা তো বিভিন্ন সমস্যা নিবনুৱা সমস্যাৰ ক্ষেত্ৰত চাওক নিবনুৱা সমস্যা সমাধান কৰিব পৰা নাই আজি এখন ইয়াতে জু মিনি জু আছে বিজনীট এইবিলাক সমস্যা সমাধান কৰিব পৰা নাই ত' এই ক্ষেত্ৰত মই বিধায়ক হিচাপে মানে জয়ী হ'লে তো সমস্যা বহুত আছে নিবনুৱা সমস্যা আছে মাটিৰ সমস্যা আছে বিভিন্ন দল সংগঠন আছে সেই দল সংগঠনবিলাকৰ সমস্যা আছে কাৰ্যালয়ৰ দল সংগঠনবিলাকৰ কাৰ্যালয়ৰ সমস্যা আছে তাৰপিছত আপোনাৰ জুইশলা এটা আছিল ইয়াতে উদ্যোগ আছিল তো আমাৰ যিবিলাক নিবনুৱা আছে দেখা যায় যে অসমৰ বাহিৰত গৈ কাম কৰিব লাগে ইয়াৰে উদ্যোগবিলাক যেন বন্ধ হৈ গৈছে কিন্তু এই উদ্যোগবিলাক পুনৰ প্ৰতিষ্ঠা কৰাৰ কাৰণে কোনো ধৰণৰ আজি পৰ্যন্ত বিজনীত বা অসমত কোনো ধৰণৰ উদ্যোগ প্ৰতিষ্ঠা কৰাৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰা দেখা যা যোৱা নাই তো মই উন্নয়নৰ ক্ষেত্ৰত ক'বলৈ গ'লে মই প্ৰতিটো জাতি জনগোষ্ঠীৰ সময় উন্নয়ন কৰিম নিবনুৱা সমস্যাৰ ক্ষেত্ৰত মই সমাধান কৰিবলৈ আমি মই চেষ্টা কৰিম তাৰপিছত আপোনাৰ নিবনুৱা সমস্যাৰ ক্ষেত্ৰত সমস্যা সমাধান কৰিব আমাৰ শিক্ষাৰ ক্ষেত্ৰত বা অৰ্থনৈতিক ডেভলপমেণ্ট কৰাৰ কেনেকৈ কৃষিৰ সমস্যা আছে পানীৰ সমস্যা আছে বহুত ভিতৰুৱা অঞ্চল আছে এনেকুৱা য'ত নেকি পানীৰ সমস্যা দলং দলঙৰ সমস্যা আছে ৰাস্তা ঘাট আপোনালোকে দেখিছে ৰাস্তা ঘাটৰ সমস্যা আছে আদি সকলোৰে সম বিকাশ সম উন্নয়ন কৰাই মোৰ লক্ষ্য আৰু প্ৰধান লক্ষ্য আৰু উদ্দেশ্য হ'ব দেখা গৈছে যে যেতিয়া আপোনাক মানে প্ৰাৰ্থিত্ব দিলে তেতিয়াৰ পৰা আপুনি দেখা পাইছে যে নিৰ্বাচনী প্ৰচাৰ কৰি আছে কিন্তু এই ক্ষেত্ৰত মানে কি ধৰণে ৰাইজে আঁকোৱালি লৈছে আপোনাক এই ক্ষেত্ৰত যথেষ্ট ৰাইজৰ সঁহাৰি পাইছোঁ আমি য'তেই গৈছোঁ কত মানে আমি কথা বেয়া কথা শুনি আহিব লগাত পৰা নাই আচলতে ৰাইজে এটা বিকল্প শক্তি পাই তেওঁলোকে আচলতে আগ্ৰহী হৈছে যে তেওঁলোকে কিছুমানে এনেকুৱা কৈছে যে এইবাৰ ই ভি এমৰ বুটামটো মানে চিনিয়ে নক'ব য'ত মানে আমাৰ জাহাজৰ চিহ্নটো থাকিব তাত বুটামটোৱে মানে নষ্ট হৈ যাব পাৰে এনেকুৱা মানে টিপিব এনেকুৱা ধৰণৰ মই আজি এখন মিটিং কৰি আহিছোঁ তাত এনেকুৱা ধৰণৰ মন্তব্য দিছে গতিকে ভাল লাগিছে মই আমাৰ বিজনী বিধানসভাৰ যি সমষ্টিৰ অঞ্চলবিলাক আছে সেই অঞ্চলবিলাকৰ গৈ ৰাইজৰ লগত মত বিনিময় কৰিছোঁ কাষ চাপিছোঁ ঘৰে ঘৰে গৈছোঁ সৰু সৰু সভা কৰিছোঁ কিছুমান সভাত বিভিন্ন ধৰণৰ তেওঁলোকৰ সমস্যা আছে আৰু সেই সমস্যাৰ ক্ষেত্ৰত কোনোদিন তাৰমানে এই সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত স্থানীয় বিধায়কে হওক বা এই যি বিজেপি চৰকাৰখন আছে এই বিজেপি চৰকাৰখনে কিন্তু কোনোদিন মানে সমস্যা সমাধানৰ ক্ষেত্ৰত মাত মানে গতিকে ৰাইজৰ যথেষ্ট সঁহাৰি আছে আৰু সেইকাৰণে আমি নিশ্চিত যে অসম জাতীয় পৰি যি জাতীয়তাবাদী চৰকাৰ হ'বলৈ গৈ আছে আমি বিজনী তেত্ৰিছ নং বিজনী বিধানসভা সমষ্টিৰ পৰা এখন চিট দিবলৈ আমি সক্ষম হ'ম যিহেতু বিজনীখন আচলতে কোৱা যায় যে ৰাজাৰ ঠাই বুলি কিন্তু এই ক্ষেত্ৰত দেখা গৈছে যে ইয়াতো কচ ৰাজবংশী বহুতো ৰাইজ আছে যিহেতু আপুনিও এজন কচ ৰাজবংশী যুৱক সেই হিচাপে জাতিটোৰ ক্ষেত্ৰত আপুনি কি ধৰণে ভৱিষ্যত দিনত তেওঁলোকৰ উন্নতিৰ হকে কাম কৰি যাব জিক চাওক মই কচ ৰাজবংশী জনগোষ্ঠীৰে এজন মানুহ আপোনালোকে জানে যে যেতিয়াই ইলেকশ্যন আহে আগমুহূৰ্তত তেতিয়া যিয়ে চৰকাৰ নহওক কিয় চৰকাৰখনে কৈছিল যে কচৰা জংচী বা ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰা হ'ব কিন্তু আজিলৈকে জনজাতিকৰণৰ ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰা দেখা নগ'ল বা এই জনজাতি পদক্ষেপ গ্ৰহণ কৰাৰ কিবা এটা কথা ওলালেও বিভিন্ন বিৰোধী পক্ষই এই জনজাতিকৰণ ক্ষেত্ৰত বাধা আৰোপ কৰি আহিছে গতিকে মোৰ কচ ৰাজবংশী জনগোষ্ঠীৰ মই এজন মানুহ হিচাপত মোৰ যি এচেম্বলি আছে সেই এচেম্বলিত মই সদায় উত্থাপন কৰি যাম যে কচ ৰাজবংশী জাতি বা ছয় জনগোষ্ঠীক এছ টিকৰণ দিব লাগে আৰু বিজনিত আমাৰ যি ইতিহাস সেই ইতিহাসবিলাক চিৰদিনৰ কাৰণে থকাৰ কাৰণে সেই ইতিহাস থকাৰ কাৰণে আমাৰ যি বিজিত নাৰায়ণ আমাৰ সকলোৱে শ্ৰদ্ধাৰ তেখেতৰ প্ৰতিমূৰ্তি স্থাপন সেইটোতো মই নিজেই কৰি দিম প্ৰতিমূৰ্তি স্থাপন আৰু কচ ৰাজবংশী জনগোষ্ঠীৰ বিভিন্ন সমস্যা আছে খিলঞ্জীয়া ভূমিপুত্ৰ লগ যিহেতু তেওঁলোকৰ বিভিন্ন সমস্যা আছে ইয়াৰ লগতে অন্যান্য জাতি জনগোষ্ঠীৰো সমস্যা আছে মাটিৰ সমস্যা আছে গছ জনগোষ্ঠীৰ লগতে অন্যান্য জাতিৰ মাটিৰ সমস্যা আছে সেই মাটিৰ সমস্যা সমাধানৰ ক্ষেত্ৰতো মই সমাধান কৰাৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিম যিহেতু আপুনি এইকেইদিন বিভিন্ন ঠাইত বিভিন্ন জেগাত আপুনি ঘূৰি আছে তেত্ৰিছ নং বিধানসভা সমষ্টিত মানে ঘূৰি আপুনি মানে কিমান নিশ্চিত মানে জিকিব বুলি মই হাণ্ড্ৰেড পাৰ্চেণ্ট নিশ্চিত মই আগতে ক'লোঁৱেই যে মই বিজনী অঞ্চলৰ বহুত ঠাই ঘূৰিলোঁ ৰাইজৰ যথেষ্ট সঁহাৰি তেওঁলোকে ছয় তাৰিখলৈকে অপেক্ষা কৰি আছে ভোট মৰাৰ কাৰণে ৰেডি হৈ আছে তেওঁলোকে সুখী হৈছে যে বিজনীত এজন তেওঁলোকৰ পচন্দৰ মানুহ আৰু পচন্দৰ দল এটা বিচাৰি পাইছে আৰু এই ক্ষেত্ৰত ৰাইজে সজাগ আৰু সচেতন হৈ আছে এইবাৰ জাতীয়তাবাদী চৰকাৰ হ'ব নিশ্চিত আৰু তেত্ৰিছ নং বিজনী বিধান সভা সমষ্টি এইবাৰ উদ্ধাৰ হ'ব ৰাইজক এই মুহূৰ্তত কি আহ্বান জনাব ৰাইজক মই বিনম্ৰভাৱে অনুৰোধ জনাব বিচাৰিছোঁ যে সকলো ৰাইজে আমাৰ অসমীয়া অসমীয়া বুলি কোৱাৰ বাবে প্ৰতিটো জাতি জনগোষ্ঠীকে বুজাল অসমীয়া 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 জাতিৰ অস্তিত্ব কলা সংস্কৃতি ভাষা অস্তিত্ব ৰক্ষাৰ কাৰণে এইবাৰ যি জাতীয়তাবাদী দল আঞ্চলিক দল অসম জাতীয় পৰিষদক সকলোৱে ভোট দি যাতে এইবাৰ তেত্ৰিছ নং বিজনী বিধানসভা সমষ্টিৰ তৰফৰ পৰা এটা উপহাৰ দিব পাৰোঁ অসম জাতীয় পৰিষদক আৰু অসমৰ অন্যান্য ঠাইবিলাকত আমাৰ আঞ্চলিক যি শক্তি অসম জাতীয় পৰিষদ বৰ্ডক ভোট দান কৰাৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু আমাৰ অস্তিত্ব ৰক্ষা যাতে আমি কৰিব পাৰোঁ তাৰ কাৰণে আপোনালোকৰ পৰা মই সহায় সহযোগিতা বিচাৰিছোঁ এই ধৰ্ম নিৰ্বিশেষে সকলো জাতিৰ উন্নয়নৰ ক্ষেত্ৰত তেত্ৰিছ নং বিধানসভাৰ সমষ্টিৰ ৰূপম দাস ডাঙৰীয়াই অসম জাতীয় পৰিষদত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু এই ক্ষেত্ৰত তেখেতে বহুত উৎফুল্লিত জিকিব তেখেতে যাতে এই যি প্ৰতিদ্বন্দ্বিতাত অংশগ্ৰহণ কৰি যাতে সাফল্য মণ্ডিত কৰে ধন্যবাদ এইখিনি সময় দিয়াৰ কাৰণে ধন্যবাদ নমস্কাৰ ধন্যবাদ